হেল্ল' মই আৰ কে ভূঞা ভূঞা ছাৰ তোমালোকৰ লগত আলোচনা কৰি আছোঁ ক্লাছ ইলেভেনৰ মেথমেটিক্স। আজি আমাৰ আলোচনাৰ বিষয়টো হৈছে দুটা সংগতিৰ কেনেকৈ ক্ৰছ পূৰণী ল'ব পাৰি। হাউ টু ফাইণ্ড দি কাৰ্টেজিয়ান প্ৰডাক্ট অফ টু ছেটছ। আৰু এই ধাৰণাটো আমাক ক'ত লাগিব? এই ধাৰণাটো লাগিব আমাক ৰিলেশ্যন চেপ্টাৰটোত লাগিব। ৰিলেশ্যন জানিব লাগিলে প্ৰথম আমি ক্ৰছ পূৰণ জানিব লাগিব। আচলতে কি আমি আলোচনা কৰিম? কাৰ্টেজিয়ান প্ৰডাক্ট অফ টু ছেটছ, দুটা সংগতিৰ ক্ৰছ পূৰণ। ক্ৰছ পূৰণৰ আগতে আমি আমাক অৰ্ডাৰ পেয়াৰৰ ধাৰণাটো লাগিব, ক্ৰমিক জোৰ। ক্ৰমিক জোৰ কি? জোৰ মানেতো তোমালোকে জানো, দুটা লগ লাগিলে জোৰ। কিন্তু আমাৰ সংগতিত জোৰটো কেনেহেন? দুটা এলিমেণ্ট আহিব, দুটা বেলেগ বেলেগ ছেটৰ পৰা আহিব, আহি এক জোৰ হ'ব, সেইটো ক্ৰমিক জোৰ বুলি কওঁ। অৰ্ডাৰ পেয়াৰ বা ক্ৰমিক জোৰ, ধৰি ল'লোঁ এ এটা সংগতি, এ এলিমেণ্টটো এ সংগতিৰ এলিমেণ্ট আৰু বি এলিমেণ্টটো বি সংগতিৰ এলিমেণ্ট। তেতিয়াহ'লে কি হয়, এ বি ফাৰ্ষ্ট ব্ৰেকেটৰ ভিতৰত মাজত কমা দি লিখোঁ, এনেকৈ ইয়াক ক্ৰমিক জোৰ বুলি কয়, ইজ কল অৰ্ডাৰ পেয়াৰ। এই ফাৰ্ষ্ট ব্ৰেকেটৰ ভিতৰত কমা দি লিখিলে এইটোক ক্ৰমিক জোৰ বুলি কোৱা হয়। এতিয়া ক্ৰমিক জোৰৰ আৰু লগতে আমি এটা কথা কাণো, এই এজোৰ ক্ৰমিক জোৰ, এই এইটো ক্ৰমিক জোৰ, মাজত ইকুৱেল চিন আছে। যদি এনেকৈ মাজত ইকুৱেল চিন থাকে তেতিয়া কি হ'ব, ফাৰ্ষ্ট এলিমেণ্ট ইজিকেল ইয়াৰ ফাৰ্ষ্ট এলিমেণ্ট, লেফ্ট ছাইডৰ ফাৰ্ষ্ট এলিমেণ্ট, ৰাইট ছাইডৰ ফাৰ্ষ্ট এলিমেণ্ট, তাৰমানে এ ইজিকেল এক্স, ছেকেণ্ড এলিমেণ্ট ইজিকেল ছেকেণ্ড এলিমেণ্ট, তাৰমানে বি ইজিকেল ৱাই, বি আৰ টু নন এম্পটি ছেট। এ আৰু বি কি হ'ব লাগিব, দুটা অৰিত্য সংগতি হ'ব লাগিব। অৰিত্য সংগতি হ'লে আমি এ ক্ৰছ বিক কেনেকৈ ডিফাইন কৰিম? এ ক্ৰছ বি মানে ইয়াৰ এলিমেণ্টবিলাক লিখিব লাগিব অৰ্ডাৰ পেয়াৰত, ফাৰ্ষ্ট এলিমেণ্টটো ফাৰ্ষ্ট ছেটৰ পৰা আহিব, ছেকেণ্ড এলিমেণ্টটো ছেকেণ্ড ছেটৰ পৰা আহিব, ঠিক আছে? যদিহে এটা লিখছোঁ এনেধৰণৰ বহুত এলিমেণ্ট থাকিব, কিমান এলিমেণ্ট থাকিব তাৰে এৰ কিমানটা এলিমেণ্ট, বিৰ কিমানটা এলিমেণ্ট, তাৰে ওপৰত নিৰ্ভৰ কৰি এইটো ইমানটা এলিমেণ্ট থাকিব। এতিয়া ধৰা আমি উদাহৰণক লাগি আহোঁ, ধৰা লেট এ ইজুকেল এইটো থাকিল ওৱান টু থ্ৰী, বি ইজুকেল ধৰি লওঁ এক্স ৱাই, দুটা নন এম্পটি ছেট, এৰ তিনিটা এলিমেণ্ট লৈছোঁ, বিৰ দুটা এলিমেণ্ট লৈছোঁ, এ ক্ৰছ বি, এ ক্ৰছ বিৰ এলিমেণ্টবিলাক কি হ'ব, এইটো আকৃতিৰ হ'ব, অৰ্ডাৰ ফৰ ফাৰ্ষ্ট এলিমেণ্ট ফ্ৰম ফাৰ্ষ্ট ছেট, ছেকেণ্ড এলিমেণ্ট ফ্ৰম ছেকেণ্ড ছেট। গতিকে ফাৰ্ষ্ট এলিমেণ্ট লওঁ আমি ওৱান এক্স, ওৱানে ৱাইৰ লগতো কৰিব আৰু, ওৱান ৱাই, তাৰপিছত আহা টু, টু এক্স কমা দিয়া টু ৱাই, থ্ৰী আহিল থ্ৰী এক্স থ্ৰী ৱাই, গতিকে কিমানটা এলিমেণ্ট থাকিব চাই, ইয়াতে থাকিল থ্ৰী, এটা থাকিল টু, থ্ৰী ইনটু ছিক্স, গতিকে ইয়াতে থাকিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, ছয়টা এলিমেণ্ট থাকিব। গতিকে ক্ৰছ প্ৰডাক্টত এইটো আৰু ইয়াৰ এলিমেণ্টবিলাক হ'ল এইটো ফ্ৰেমত আছে, এইটো ফ্ৰেমত থাকোঁতে আমি কি কৈছোঁ, ফাৰ্ষ্ট এলিমেণ্টটো ফাৰ্ষ্ট ছেটৰ পৰা লৈছোঁ, চা ওৱান ওৱান টু টু থ্ৰী থ্ৰী ফাৰ্ষ্ট ছেটত আছে, ওৱান টু থ্ৰী, ছেকেণ্ড এলিমেণ্ট এক্স ৱাই এক্স ৱাই এক্স ৱাই এক্স ৱাই ছেকেণ্ড ছেটত আছে। গতিকে অৰ্ডাৰ পেয়াৰ জানিলোঁ আমি আৰু ক্ৰছ প্ৰডাক্ট জানিলোঁ। এতিয়া এই ক্ৰছ প্ৰডাক্টৰ কেইটামান অবজাৰ্ভেশ্যন চাওঁ আমি। অবজাৰ্ভেশ্যন চোৱাৰ আগতে আমি বি ক্ৰছ এ উলিয়াই চাওঁ, ধৰক বি ক্ৰছ এ, বি ক্ৰছ এ উলিয়ালে কি হ'ব চা, এইবাৰ বিটো ফাৰ্ষ্ট আছে, গতিকে বিৰ এলিমেণ্ট ফাৰ্ষ্টত লিখিব লাগিব, ফাৰ্ষ্ট এক্স ওৱান কমা দিয়া এক্স টু এক্স থ্ৰী, এক্সে ওৱানৰ লগত টুৰ লগত থ্ৰীৰ লগত পেয়াৰ কৰলাক, তাৰপিছত ৱাই আহা ওৱান ৱাই টু ৱাই থ্ৰী, গতিকে চা এ ক্ৰছ বি আৰু বি ক্ৰছ এ একে হ'ল না, চাওক ওৱান এক্স এক্স ওৱান একে নহয়, তাৰমানে আমি কি পাম, জেনেৰেলি জেনেৰেলি কি পাম, এ ক্ৰছ বি নট ইকুৱেল টু বি ক্ৰছ
এ সাধাৰণতে আমি কি পাম এ ক্ৰছ বি আনিকাল টু বি ক্ৰছ এ পাম এ ইজুকাল বি হয় তেতিয়াহ'লে এ ক্ৰছ বি ইজুকাল বি ক্ৰছ এ হ'ব তাৰ বাহিৰে বেলেগ কাৰণত কিন্তু ইহঁত দুটা ইকুৱেল নহয় এতিয়া চাওঁ ইফ এ ইজুকাল বি তেতিয়া কি হ'ব এ ক্ৰছ বি ইজুকাল আমি কি লিখিম এ ক্ৰছ এ তাৰমানে আমি কি লিখিম এ স্কুৱেৰ যদি এ ইজুকাল বি হয় আমি বি ঠাইত এ লিখোঁ এনেকৈ লিখিব পাৰোঁ তাৰমানে এটা সংগতিৰ ভিতৰতো আমি স্কুৱেৰ প্ৰডাক্ট ডিফাইন কৰিব পাৰোঁ কেনেকৈ এ ক্ৰছ এ ঠিক আছে এক নম্বৰ অবজাৰ্ভেশ্যন দুই নম্বৰ আহা এম্পটি ছেট এটো যদি ফাই হয় এ ক্ৰছ বি ফাই বিটো যদি ফাই হয় এ ক্ৰছ বি ফাই আৰু দুয়োটাই যদি ফাই হয় এ ক্ৰছ বি ইজুকাল ফাই তাৰমানে এইটোক কি বুলি কয় এম্পটি ৰিলেশ্যন বুলি ক'ম আমি এই ৰিলেশ্যনটোক এম্পটি ৰিলেশ্যন হ'ব ৰিলেশ্যনত পাম আমি তাৰপিছত চাওঁ আৰু এতিয়া ধৰা এ যদি ইনফাইনাইট হয় বিটো ফাইনাইট হয় ক্ৰছ প্ৰডাক্টটো ইনফাইনাইট ছেট হৈ যাব বা এ যদি ফাইনাইট বি ইনফাইনাইট হয় ক্ৰছ প্ৰডাক্টটো ইনফাইনাইট হ'ব সেনেকৈ দুয়োটাই যদি ইনফাইনাইট হয় তেতিয়া ক্ৰছ প্ৰডাক্টটো ইনফাইনাইট হ'ব এতিয়া তোমালোকে সুধিব পাৰে যেতিয়া কেতিয়া ক্ৰছ প্ৰডাক্টটো ইনফাইনাইট হ'ব কেতিয়া ক্ৰছ প্ৰডাক্টটো এম্পটি ছেট হ'ব থাৰ্ড চাৰি নম্বৰটো হ'ল ইম্পৰ্টেণ্ট যদি এ আৰু বি দুয়োটাই ফাইনাইট হয় তেতিয়া এ ক্ৰছ বি ফাইনাইট এন নাম্বাৰ অফ এলিমেণ্ট ইন এ ক্ৰছ বি ইজুকাল নাম্বাৰ অফ এলিমেণ্ট ইন এ নাম্বাৰ অফ এলিমেণ্ট ইন বি অলপ আগৰ এক্সাম্পলটোত এইটো আলোচনা কৰিছোঁ আমি গতিকে এইটো হ'ব পি কিউ গতিকে এ সংগতিত যদি পি টা এলিমেণ্ট থাকে বি সংগতিত কিউটা এলিমেণ্ট থাকে তেতিয়াহ'লে এ ক্ৰছ বিত কিমানটা এলিমেণ্ট থাকিব পি ইনটো কিউটা এলিমেণ্ট থাকিব গতিকে ক্ৰছ প্ৰডাক্টৰ এই চাৰিটা ইম্পৰ্টেণ্ট পইণ্ট আমি এৰাই চলিব নোৱাৰোঁ এইকেইটা দৰকাৰী ধৰা আমাক এনেকৈ কুৱেশ্যন এটা দিয়া থাকিল ইফ এক্স প্লাছ ৱাই এক্স মাইনাছ ৱাইৰ অৰ্ডাৰ পেয়াৰৰ এলিমেণ্ট ফাৰ্ষ্ট এলিমেণ্ট এক্স প্লাছ ৱাই ছেকেণ্ড এলিমেণ্ট এক্স মাইনাছ ৱাই ইজুকেল আন এটা অৰ্ডাৰ পেয়াৰ টু ইজুকেল থ্ৰী দেন ফাইন এক্স ৱাই আমি কি কৰিম অৰ্ডাৰ পেয়াৰ ইকুৱেল গিভিন ডেট এইটো লিখিব গিভিন ডেট এতিয়া আছে এইটো গতিকে আমি কি কৰিম এক্স প্লাছ ৱাই ইজুকেল ফাৰ্ষ্ট এলিমেণ্ট ইজুকেল ফাৰ্ষ্ট এলিমেণ্ট এণ্ড ছেকেণ্ড এলিমেণ্ট ইজুকেল ছেকেণ্ড এলিমেণ্ট এন এক্স মাইনাছ ৱাই ইজুকেল থ্ৰী দুইটাক প্লাছ কৰি দিয়া টুৱাইছ এক্স ইজুকেল ফাইভ এতিয়া এক্স ইজুকেল ফাইভ বাই টু আৰু দুইটাক মাইনাছ কৰি দিলে কি হ'ব এন দুইটাক মাইনাছ কৰি দিলে হ'ব টুৱাইছ ৱাই ইজুকেল মাইনাছ ওৱান দুইটাক যদি মাইনাছ কৰি দিওঁ তেতিয়া ৱাই ইজুকেল মাইনাছ হাফ গতিকে আমাৰ এই দুটা হ'ল এনচাৰ এক্সৰ মান আৰু ৱাইৰ মান আমি পাই গ'লোঁ এতিয়া ধৰা এটা এনেকুৱা প্ৰশ্ন হ'ব পাৰে এ সংগতিটো দিছে আমাক ওৱান টু ফ'ৰ বি সংগতিটো দিছে ওৱান থ্ৰী এলিমেণ্ট আছে কি কৰিব দিছে দে ফাইন এ ক্ৰছ বি উলিয়াব দিছে আমাক তাৰপিছত দেন ৰিপ্ৰেজেণ্ট ইট গ্ৰাফিকেলি ইয়াক গ্ৰাফৰ সহায়ত দেখুৱাব কৈছে তেতিয়া আমি কি কৰিম এ ছেট এ আৰু এইটো লিখা ডি ছেট এনেকৈ পাইথলাই লিখা ডি ছেট বি এইটো বি গতিকে এত কি আছে ওৱান টু ফ'ৰ কোঅৰ্ডিনেটৰ ধাৰণাত নাযাবা এতিয়া এই ধৰণে থাকিব ওৱান ফাৰ্ষ্ট পইণ্ট ওৱান ছেকেণ্ড পইণ্ট টু থাৰ্ড পইণ্ট ফ'ৰ এই ফ'ৰ মানে আমি দুই ঘৰত নাযাওঁ এই এক ঘৰতে থাকিব এতিয়া চাবা এটা আছে ওৱান থ্ৰী ফাৰ্ষ্ট পইণ্ট ওৱান ছেকেণ্ড পইণ্ট থ্ৰী ঠিক আছে তুমি এনেকৈও দিব পাৰা এইখিনি ইয়াতে নেলিখি এক অ' এক্স এক্সিছত এ সংগতি অ' বি এক্সিছত বি সংগতিৰ দ্বাৰা বুজালোঁ এতিয়া পইণ্টবিলাক দিয়া আমাৰ অৰ্ডাৰ পেয়াৰ কি হ'ব চা এতিয়া এ ক্ৰছ বি এ ক্ৰছ বি যদি আমি উলিয়াম ওৱান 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 থ্ৰী টু ওৱান টু থ্ৰী তাৰপিছত ফ'ৰ ওৱান ফ'ৰ থ্ৰী
এইটো হ'ল এক ৰছ বি আমাৰ সংগতিটো। তাতে এই পইণ্টবিলাক ওৱান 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 এইটো পইণ্ট ডট ডট দি যাওঁ এইটো পইণ্ট, তাৰপিছত ওৱান থ্ৰী ওৱান থ্ৰী এইটো পইণ্ট, তাৰপিছত বহ টু ওৱান টু ওৱান, তাৰপিছত বহ টু থ্ৰী টু থ্ৰী টু থ্ৰী, এটা দুটা লিখিও যাবা। তাৰপিছত হ'ল ফ'ৰ ওৱান, ফ'ৰ ওৱান হ'লে এইটো ফ'ৰ টু হ'লে এইটো, গতিকে এনেকৈ এড কৰি দিয়া ফ'ৰ ওৱান ফ'ৰ থ্ৰী, ঠিক আছে। গতিকে এনেকৈ দুটাকৈ দেখিলোঁ আমি গ্ৰাফৰ সহায়তো দেখালোঁ, এইটো এইফালে এ সংগতি ভি সংগতি আৰু এই পইণ্টকেইটা আমি দেখালোঁ। গতিকে এই প্ৰত্যেকটো পইণ্টে দেখাইছোঁ, ওৱান ওৱান মানে এইটো পইণ্ট লেখাই নাই, তোমালোকে সুবিধা হ'লে লিখি দিব পাৰা বা দুই চাৰিটা লিখি দিলে হৈ যাব। গতিকে ক্ৰছ প্ৰডাক্টটো আচলতে আমি গ্ৰাফৰ সহায়তো দেখুৱাব পাৰোঁ। কৰিবা উপসংগতিৰ ধাৰণাটো লৈ লোৱা, উপসংগতি কাক বোলে, উপসংগতি কেনেকৈ উলিয়াই এবাৰ চাই লোৱা। গতিকে আমি ইয়াতে উপসংগতি, ইফ এ ইজ এ ছেট অফ কণ্টেইনিং এলিমেণ্ট ওৱান এণ্ড টু, এই সংগতিটোৰ ওৱান আৰু টু ইলিমেণ্ট দুটা ইলিমেণ্ট দিয়া আছে, ফাইণ্ড দি পাৱাৰ ছেট অফ এ ক্ৰছ এ, এ ক্ৰছ এৰ পাৱাৰ ছেট হৈ ল'ব লাগিব। প্ৰথম আমি এ ক্ৰছ এ হৈ লওঁ, এ টু দিয়া আছে ওৱান টু ওৱান টু, এনেদৰে লিখি ল'বও পাৰা, নলকে পোনে পোনে লিব পাৰা তোমালোকে, ওৱান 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 টু টু ওৱান টু টু, এই চাৰিটা। গতিকে এ ক্ৰছ এৰ আমি কিমানটা এলিমেণ্ট পালোঁ, ইয়াৰ এলিমেণ্ট পালোঁ চাৰিটা। ক্ৰছ এইট ইয়াতে এ ক্ৰছ এইট কিমানটা এলিমেণ্ট আছে, ওৱান টু থ্ৰী ফ'ৰ, ফ'ৰটা এলিমেণ্ট আছে ফ'ৰ। গতিকে পাৱাৰ ছেটৰ কিমান এলিমেণ্ট হ'ব, টু টু দি পাৱাৰ ফ'ৰ ইজুকেল ছিক্সটিন এলিমেণ্ট হ'ব, ছিক্সটিন এলিমেণ্ট লেখা তোমালোকে প্ৰেক্টিচ কৰা। এতিয়া ছিক্সটিন এলিমেণ্ট কেনেকৈ লিখিম, প্ৰথম কথা এই ছিক্সটিন এলিমেণ্টত ফাইটো এটা থাকিব, ফাই ইজ এ ছাবছেট অফ এ ক্ৰছ এ, আৰু এ ক্ৰছ এ ইজ এ ছাবছেট অফ এ ক্ৰছ এ, এই গোটেই সংগতিটোৱে ইয়াৰ ছাবছেট আৰু ফাইটো ছাবছেট, এই দুটা থাকিল, ফাইটো ল'লোঁ আমি আৰু এ ক্ৰছ এ, এইটো হ'ল এম্পটি ছাবছেট, এইটো হ'ল ইউনিভাৰ্চেল ছাবছেট, আৰু এই দুটাক ইম্প্ৰপাৰ ছাবছেট বুলি কয়। আৰু প্ৰপাৰ ছাবছেট কেইটা হ'ল কি, যে ইয়াৰ এটা এলিমেণ্ট লওঁ, এইটো এটা ছাবছেট, এটা এলিমেণ্ট ল'লোঁ, এই এটা এটাকৈ ল'লি চাৰিটা, এই এটা ল'লোঁ, এই এটা ল'লোঁ, এই চাৰিটা আহিব, এটাকৈ লওঁ, এটা এলিমেণ্ট মানে এটা পেয়াৰ লওঁ, এটা পেয়াৰ ল'লি এনেকৈ চাৰিটা পাম আমি। তাৰপাছত দুটাকৈ লওঁ, ইহঁত দুটাক লওঁ, ইহঁত দুটাক লওঁ, তাৰপিছত ইহঁত দুটাক লওঁ, এনেকৈ ওৱান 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 টু ওৱান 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 টু, এই দুটাক ল'লোঁ, তাৰপিছত লোৱা ওৱান ওৱান এই দুটাক লৈ, এই দুটা টু ওৱান, তাৰপিছত ওৱান ওৱান টু টু ওৱান ওৱান টু টু, একে একে হ'ল। এতিয়া আমি পিছত পাম এইটো আইডেণ্টিটি বুলি, আইডেণ্টিটি ৰিলেশ্যন আছে, এইটো আইডেণ্টিটি ৰিলে, এই ওৱানে ওৱানৰ লগত টু টুৰ লগত। তাৰপিছত হ'ব কি, এইবাৰ এইটো ঘাঁহ ওৱান টু টু ওৱান ওৱান টু টু ওৱান, তাৰপিছত হ'ব ওৱান টু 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 ওৱান টু টু টু, এইটো হ'ল, তাৰপিছত তাত টু ওৱান টু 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 ওৱান টু টু। গতিকে এটা এটাকৈ লৈ আমি চাৰিটা পালোঁ, দুটাকৈ লৈ কেইটা পালোঁ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স, দুটাকৈ লৈ ফাই থাকিলে, আমাৰ ফাই থাকিল এটা, এটা এটাকৈ লৈ পালোঁ চাৰিটা, তাৰপিছত পালোঁ ছয়টা, টোটেল হ'ব লাগিব আমাৰ ছিক্সটিন। এতিয়া তিনিটাকৈ লওঁ, ফাৰ্ষ্ট থ্ৰী এইটোক লওঁ, এইটোক বাদ দি এই তিনিটাক লওঁ, এইটোক বাদ দি এই তিনিটাক লওঁ হ'ল, তাৰপিছত এইটোক বাদ দি এনটা, এই চাৰিটা হ'ব, কিন্তু আমি তিনিটাকৈ লওঁ, ওৱান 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 টু টু ওৱান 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 টু টু টু, এইটোক বাদ দি ল'লোঁ, তাৰপিছত ল'লোঁ কি ওৱান ওৱান এইটোক বাদ দি লৈছোঁ টু ওৱান টু টু, নেক্সট থাকিল এইটোক বাদ দি লওঁ ওৱান টু টু ওৱান টু টু ওৱান টু টু ওৱান টু টু, গতিকে এইটা হ'ল এতিয়া আমাৰ তিনিটা এলিমেণ্ট লওঁ, এটা ওৱান টু থ্ৰী ফ'ৰ ফ'ৰ, গতিকে আৰু থাকিল এইটো ওৱান, গতিকে আমাৰ কিমান হ'ল চোৱা ছিক্সটিন, ছিক্সটিন এলিমেণ্ট হ'ল। গতিকে পাৱাৰ ছেটটো ইয়াৰ উলিয়ালোঁ আমি। এতিয়া পাৱাৰ ছেটৰ ধাৰণাটো কিয় লাগিল আমাক, এই ইমান দীঘল কথাটো কিয় লাগিব, ইয়াৰে পিছত নেক্সট আমাৰ চেপ্টাৰটো হ'ল ৰিলেশ্যন, আৰু ৰিলেশ্যন হ'ল কি, এ আৰু বিৰ মাজত ৰিলেশ্যন হ'ল এ ক্ৰছ বিৰ সকলোবিলাক পাৱাৰ ছেটৰ এলিমেণ্টে এ ক্ৰছ বিৰ
रिलेशन रिलेशन कर लगे पावर सेट आ पावर सेट मैंने पावर सेटर एलिमेंट आ प्रत्येक तो एक रिलेशन यू एक क्रॉस रिलेशन यू रिलेशन इटा ललो यू रिलेशन गति के पावर सेटर धारणा तो आम रिलेशन शिकार कारण लगभग यू धारणा क्लियर कर लो क्रॉस प्रोडक्टर आम एने समस्या प्रश्न मुखामुखी हम पार कि से प्रूफ डेट ए क्रॉस बी डिफरेंस सी इजुकल ए क्रॉस बी डिफरेंस ए क्रॉस सी ए डिफरेंस तो मजद कि हम ए क्रॉस बी ए क्रॉस सी मजद डिफरेंस तेम कि कलो क्रॉस प्रोडक्टर इलिमेंट एट धरल क्रॉस प्रोडक्टर इलिमेंट धरले ऑर्डर पेयर थपा लगे ऑर्डर पेयर धरबा लगे लेट एक्स वाई बी एनी इलिमेंट ऑफ ए क्रॉस बी माइनस सी बी डिफरेंस सी एतिया ऑर्डर पेयर की फर्स्ट इलिमेंट तो फर्स्ट सेटर इलिमेंट सेकेंड इलिमेंट तो सेकेंड सेटर इलिमेंट एक्स बिलंग्स टू ए एम वाई बिलंग्स टू बी डिफरेंस सी एक्स बिलंग्स टू इतने कोा ना यू आम भांगा वाई बिलंग्स टू बी एम वाई डज नट बिलंग्स टू सी क्य डज नट बिलंग्स टू हमें तो डिफरेंस आस बीत सीट ना वाई वाई टू बीत आसू सीट ना हम आम यू अर्थ बीत आसट ना इतना आम एगत पेयर कर एगत सी पेयर कर एस बिलंग्स टू ए एंड वाई बिलंग्स टू बी ए एन टू इते और ए एन टू इते थको एक्स बिलंग्स टू ए एन वाई डज नट बिलंग्स टू सी ठीक है एखनीत आम पालू एक्स एर एलिमेंट वाई बी एलिमेंट गति के एक्स वाई ए क्रॉस बी एलिमेंट क्रॉस प्रोडक्ट डेफिनेशन मते एक्स एर एलिमेंट वाई सी एलिमेंट नए गति के एक्स वाई ए क्रॉस सी एलिमेंट नए यू ना मैं यू नब ठीक है तार मैं आम पालू कि एक्स वाई तो इयर एलिमेंट हो इयर एलिमेंट नए सीखी कथा एनेरणे लिखो ए क्रॉस बी डिफरेंस ए क्रॉस सी इयर एलिमेंट है इयर एलिमेंट नए गति के लिख तार मैं आम कब पार यार जिको एट एलिमेंट लगे प्रूफ पाल यार एलिमेंट और यू आम एने पारो यू सीन डी दि हेन्स तो आम लिख पार ए क्रॉस बी डिफरेंस सी इजुकल ए क्रॉस बी डिफरेंस ए क्रॉस सी क्रॉस प्रोडक्टर मोटामुटी ये धारणा खि हम आम रिलेशन शिक्षा जा पार गए इंटर नेक्स्ट भिडिओ रिलेशन।